নমস্কার আৰু স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ ষ্টুডিঅত মই গীতাশ্রী আৰক্ষীৰ জেৰাৰ প্ৰশ্ন হুঠিলে কান্দি উঠে সুমি বৰা সুমিয়ে সহযোগ কৰা নাই আৰক্ষীৰ তদন্তত এই মুহূৰ্তত সুমি বৰা তাৰ্কিক বৰা যেতিয়া বৰ্তমান আৰক্ষীৰ জিম্মাত আছে সেই কিছু আপডেট লৈ আহিছো আপোনালোকৰ বাবে ঘনে ঘনে কান্দিবলৈ লয় পুঠাপুছাৰ সময় স্বাত সুমি বৰা হেনো এই পৰ্যন্ত 5 কোটিৰো অধিক মূল্যৰ সম্পত্তি জব্দ কৰা হৈছে বিশাল আৰু সুমি গুছৰত আৰু কাইলৈ পুলিচ ৰিমান্ডৰ ম্যাদ শেষ হ'ব সুমি বৰা তাৰ্কিক বৰা আৰু অমলান বৰা আৰক্ষীৰ জেৰাৰ প্ৰশ্ন হুঠিলে কান্দি দিয়ে সুমি বৰাই সুমিয়ে সহযোগ কৰা নাই আৰক্ষীৰ তদন্তত স্বাস্থ্য পৰীক্ষা কৰাবলৈ এমচিএইচলৈ লৈ যোৱা হৈছে কিন্তু যি তদন্ত চলিছে সোধাপোছা আৰক্ষীয়ে কৰিছে জেৰা কৰিছে এই জেৰাত ঘনে ঘনে কান্দি উঠে সোধাপোছাৰ সময়ত ঘনে ঘনে কান্দিবলৈ লৈছে সুমি বৰাই এই পৰ্যন্ত 5 কোটিৰো অধিক মূল্যৰ সম্পত্তি জব্দ কৰা হৈছে বিশাল সুমিৰ গোচৰত আৰু কাইলৈ পুলিচ ৰিমাণ্ডৰ ম্যাদ শেষ হ'ব সুমি বৰা তাৰ্কিক বৰা অমলান বৰাৰ আৰু ট্ৰেডিংৰ জৰিয়তে কোটি কোটি টকা আত্মসাত কৰা বিশাল ফুকন আৰু সুমি বৰাৰ বিৰুদ্ধে 4টা গোচৰ ৰুজু কৰা হৈছে 4জন ভুক্তভোগীয়ে পৃথকে পৃথকে তৰিছে গোচৰ ডাঙৰ খবৰ যিহেতু এই ধৰণৰ কথাটো চৰ্চাত আছিল যে গোচৰ কিমান ৰুজু হৈছে ট্ৰেডিংৰ জৰিয়তে কোটি কোটি টকা আত্মসাত কৰা বিশাল ফুকন আৰু সুমি বৰাৰ বিৰুদ্ধে এইবাৰ 4টা গোচৰ ৰুজু কৰা হৈছে 4খন পৃথক এজাহাৰ 4জন ভুক্তভোগীয়ে পৃথকে পৃথকে গোচৰ দিছে ডিব্ৰুগড় থানা দুয়োৰে বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগতে বিশালৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে নাম সাঙুৰ খাইছে অভিজিৎ চান্দ আৰু মানৱেন্দ্ৰ সিঙৰো আৰু কাইলৈ কাইলৈৰ দিনটো বিশাল ফুকনৰ গোচৰৰ এটা লক্ষণীয় দিন হবলৈ গৈ আছে কিয়নো কাইলৈ দ্বিতীয়বাৰৰ বাবে ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব 4 অভিযুক্তক বিশালৰ অনলাইন ট্ৰেডিং স্কেম গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন সুমি বৰা সুমিৰ স্বামী তাৰ্কিক বৰাৰ লগতে তাৰ্কিক বৰাৰ ভাতৃ অমলান বৰা তেওঁলোকক হাজিৰ কৰোৱা হ'ব আদালতত আৰু কাইলৈ আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব সুমি তাৰ্কিক আৰু অমলানৰ 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিলে বিশাল ফুকনক লক্ষণীয়ভাৱে কাইলৈ 4 অভিযুক্তৰ একেটা দিনতে ন্যায়ালয়ত হ'ব শুনানি আৰু পোনপটীয়াকৈ এই গোটেই কথাখিনি আমি জানিম সংযুক্ত হৈছোঁ পোনপটীয়াকৈ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম শেহতীয়া আপডেট জানিবলৈ বিচাৰিছোঁ বিশেষকৈ এই সোধাপোছাৰ প্ৰসংগটোত সুমি বৰাক প্ৰশ্ন সুধিলে কান্দি উঠে এইখিনি কথা পোহৰ লৈ আহিছে বা জনা গৈছে অগিতাশ্ৰী আৰক্ষীৰ উচ্চস্তৰীয় এক সূত্ৰই প্ৰকাশ এই কথা প্ৰকাশ কৰিছে যে সুমি বৰাক যিমানবাৰেই জেৰা কৰা হয় যিমানবাৰেই আৰক্ষীয়ে বিভিন্ন প্ৰশ্নৰ আচলতে প্ৰশ্নৰ সন্মুখীন হয় সুমি বৰাক তেতিয়াই সুমি বৰাই শোক শুকাই কান্দি উঠে আৰু তাৰ বাবে আচলতে আৰক্ষীৰ জেৰা প্ৰক্ৰিয়াত বা আৰক্ষীয়ে যি তদন্ত প্ৰক্ৰিয়া বা যি আৰক্ষীয়ে তথ্য সংগ্ৰহ কৰিব খোজে এই ক্ষেত্ৰত সহযোগিতা ক'ৰবাত নাপায় সেই এনেধৰণৰ তথ্য আচলতে আৰক্ষীয়ে উচ্চস্তৰীয় সূত্ৰই প্ৰকাশ কৰিছে একে সময়তে ক'ব লাগিব যে কাইলৈ যি তিনিগৰাকী আচলতে আৰক্ষীৰ জিম্মাত থকা তিনিগৰাকী বিশাল ক্ষমা কৰিব সুমি বৰা তাৰ্কিক আৰু অমলানৰ যি আৰক্ষীৰ জিম্মাত থকা যি সময় সেয়া উকলি যাব আৰু আটাইতকৈ লক্ষণীয় কথা ডিব্ৰুগড় আৰক্ষীয়ে বা তদন্তকাৰী আৰক্ষীয়ে আৰু তেওঁলোকক নিজৰ জিম্মাত নলয় এই কথাও এই সূত্ৰই প্ৰকাশ কৰিছে আৰু তাৰমানে এষাৰ কথা আৰক্ষীয়ে পৰ্যাপ্ত তথ্য ইতিমধ্যে সংগ্ৰহ কৰিছে পৰৱৰ্তী পৰ্যায়ত যি আচলতে এই গোচৰৰ তদন্ত প্ৰক্ৰিয়া আৰক্ষীৰ যোগেদি বা তদন্তকাৰী সংস্থাকেইটাৰ যোগেদি আচলতে চলি আছে তদন্তকাৰী দলৰ যোগেদি চলি আছিলে তেওঁলোকে সংগ্ৰহ কৰা যিসমূহ তথ্য আছে তথ্য প্ৰমাণ সেই তথ্য প্ৰমাণ বৰ্তমানলৈকে আচলতে গোচৰটোৰ যি তদন্ত প্ৰক্ৰিয়া তাৰলৈকে আচলতে পৰ্যাপ্ত হিচাপে গ্ৰহণ কৰিছে আৰক্ষীয়ে আৰু সেইবাবেই আচলতে কাইলৈ পুনৰ তেওঁলোকক নিজৰ জিম্মাত আৰক্ষীয়ে আৰু নলয় এষাৰ কথা ক'ব লাগিব এইখিনি সময়তে যদি আমি চাওঁ যে যি তদন্ত প্ৰক্ৰিয়া আছে তদন্ত প্ৰক্ৰিয়াৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু সুমি বৰা বা তাৰ্কিক বা অমলানক পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিবও পাৰে বৰ্তমান কাইলৈ নলয় কিন্তু গোটেই প্ৰক্ৰিয়াটো আচলতে আৰক্ষীয়ে বিচাৰিলে বা এই একেলগে সোধা পোছা কৰাৰ সেই প্ৰক্ৰিয়াটো কেনেকৈ হ'ব বা কিমান সম্ভাৱনা আছে যে বিশাল হওক বা সুমি বৰা হওক একেলগে সোধা পোছা কৰা হ'ব কিন্তু ডাঙৰ স্কেম এটা নিশ্চয় আচলতে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পাছত গোচৰটো ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পাছত এই গোটেই প্ৰক্ৰিয়াটো আচলতে দুটা পৰ্যায় হ'ব ন্যায়ালয়ৰ মহামান্য ন্যায়ালয়ে আচলতে কেনেধৰণে বিষয়বোৰ চাইছিয়া তেওঁলোকৰ অধীনৰ কথা আৰু একে সময়তে আৰক্ষীয়ে আচলতে তদন্ত প্ৰক্ৰিয়া যিসমূহ আচলতে লেপ হয়তো ক'ৰবাত লেপ থাকি যাব পাৰিব ক'ৰবাত
আৰক্ষীয়ে সেই তথ্যসমূহ নাপাব পাৰে, যিসমূহ আচলতে প্ৰকাশ পাব লাগিছিলে বা তেনেধৰণৰ ক্ষেত্ৰতো আচলতে আৰক্ষীয়ে পুনৰবাৰ তেওঁলোকৰ জিম্মাত, আৰক্ষীয়ে হয়তো তেওঁলোকৰ জিম্মাত পৰৱৰ্তী পৰ্যায়ত বিচাৰ পায় কিন্তু কাইলৈ তেওঁলোকক নলয়। আৰু আটাইতকৈ ডাঙৰ কথা এই যে তিনিগৰাকী বা চাৰিগৰাকী লোক আহিছে আচলতে বিশাল চুমিৰ গোচৰৰ ক্ষেত্ৰত ওলাই আহিছে লিখিত গোচৰ আচলতে দিবলৈ, তেনেধৰণৰ এটা এটা ইংগিত বহন কৰিছে বিভিন্ন সময়ত আছে দীঘলীয়া সময় তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ লোক ওলাই অহা নাই বুলিও কথা আছিলে। বিষয়টো যে গোচৰ কিমান হৈছে বা চুমি বৰা, তাৰ্কিক বৰাৰ বিৰুদ্ধে বা বিশাল ফুকনৰ বিৰুদ্ধে কেইজনে এজাহাৰ দিছে, কিন্তু এই মুহূৰ্তত চাৰিগৰাকী ব্যক্তি, এই এজাহাৰৰ সংখ্যা আৰু অধিক বাঢ়িব পাৰে নেকি, তেনেকুৱা কিবা অনুমান কৰিব পাৰি নেকি? নিশ্চয় গীতাশ্ৰী, এইখিনি সময়ত ক'ব লাগিব যে দুজন বা তিনিজনে সাহস কৰি ওলাই অহাৰ পাছতে আৰু পৰৱৰ্তী সময়ত আৰু লোক হয়তো ওলাই আহিব পাৰে, এনেধৰণৰ ইংগিতো এতিয়া বৰ্তমান পোৱা গৈছে। আৰু এষাৰ কথা, যি তদন্ত প্ৰক্ৰিয়া বা যিসমূহ চিজাৰ এই সেইসমূহ প্ৰক্ৰিয়া যিটো আচলতে আৰক্ষীয়ে তৈয়াৰ কৰিছে, যিবোৰ বা লৈ যোৱাৰ প্ৰক্ৰিয়াটো যে সেয়া কিন্তু উচ্চস্তৰীয় যিবোৰ সংস্থা CID বা ইত্যাদি, CBI বা ইত্যাদি আচলতে বৃহৎ যিবোৰ ভাৰতীয় পৰ্যায় বা যিসমূহ সংস্থা আছে সেই সংস্থাসমূহৰ যি গতিত আচলতে তেওঁলোকে যি নীতি নিৰ্দেশনাৰে আচলতে যিসমূহ প্ৰক্ৰিয়াৰে আচলতে গোচৰবোৰ অধিক কটকটীয়া কৰে বা এভিডেন্সবোৰ কটকটীয়া কৰে, তেনে প্ৰক্ৰিয়াৰে কিন্তু এই তদন্তকাৰী সংস্থাই এইসমূহ চলাই নিছে বুলি আমি বৰ্তমানলৈকে জানিব পাৰিছোঁ। আৰক্ষী উচ্চস্তৰীয় সূত্ৰটো প্ৰকাশ কৰিছে সাধাৰণভাৱে বিষয়বোৰ লোৱা নাই, গুৰুত্ব সহকাৰে লৈছে। আৰু এষাৰ কথা, যিসমূহ চিকিৎসকৰ কথা ওলাই আছিলে আৰক্ষী সূত্ৰটোৱে প্ৰকাশ কৰা মতে এই বৰ্তমানলৈকে কোনো চিকিৎসকক আচলতে নটিছ বা তেনেধৰণৰ জাননী জাৰি কৰা হোৱা নাই, পৰৱৰ্তী পৰ্যায়ত হয়তো হ'বও পাৰে কিন্তু বৰ্তমানলৈকে কোনো চিকিৎসকক আচলতে তদন্তৰ আওতালৈ অনা হোৱা নাই বুলি আৰক্ষী সূত্ৰটোৱে বৰ্তমান প্ৰকাশ কৰিছে। গীতাশ্ৰী, হয় ধন্যবাদ জ্ঞাপন কৰিছো, আমাক এইখিনি আপডেট আপুনি জনালে। অৰ্থাৎ চিকিৎসক এতিয়ালৈকে কোনো চিকিৎসকক জাননী প্ৰেৰণ কৰা হোৱা নাই, পৰৱৰ্তী সময়ছোৱাত হয়তো কৰা হ'ব পাৰে যিহেতু তেনেকুৱা কথা বতৰাখিনি ইতিমধ্যে ওলাইছে। আৰু চুমি বৰাৰ প্ৰসংগ আৰক্ষীয়ে যিমান আৰু নিবিচাৰিবও পাৰে কিন্তু পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব আচলতে কিমান দিনৰ বা কি ধৰণে আৰক্ষীয়ে আদালতত কথাখিনি ৰাখে। আমি বিদায় লৈছোঁ, জেচিমাৰ পৰা ধন্যবাদ। আৰু তালাচীৰ নামত যুৱতীক আতিশায্যৰ ঘটনাক লৈ টোলপাৰ লাগিছে যথেষ্ট প্ৰতিক্ৰিয়া। এগৰাকী মহিলা পৰীক্ষাৰ্থীয়ে ADRE পৰীক্ষা কেন্দ্ৰত চেকিঙৰ নামত মহিলা আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ যিটো অভিযোগ তুলি ফেচবুক পোষ্ট দিলে তাকে লৈ এতিয়া তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছে। নলবাৰী জিলাৰ বেলচৰ স্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হোৱা এই হাৰাশাস্তিৰ কথাখিনি যুৱতীগৰাকীয়ে ফেচবুক যোগে প্ৰকাশ কৰি ক্ষোভ উজাৰিছে। আৰু ফেচবুক যোগেদি দিয়া এই অভিযোগ অনুসৰি চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিলে, হাৰাশাস্তি কৰিছিল, আনকি অন্তৰ্বাসৰ ভিতৰত মহিলা আৰক্ষীয়ে হাত ভৰাই তালাচী পৰ্যন্ত চলাইছিল আৰু সকলোৰে সন্মুখতে কাপোৰ দাঙি বা অন্তৰ্বাসৰ ভিতৰলৈ হাত সুমুৱাই তালাচী কৰাক লৈ পৰীক্ষাৰ্থীগৰাকীয়ে ক্ষোভ উজাৰিছে। তেওঁ আপত্তি কৰিছে আৰু মুকলিকৈ তেওঁ গোটেইখিনি কথা বিপৰি কৈছে। ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা কৰিবলৈ আহ্বান কৰিছে যুৱতীগৰাকীয়ে। আৰু এৰিয়াৰে যুৱতী মহিলা পৰীক্ষাৰ্থীসকলক, যিসকল প্ৰাৰ্থী তেওঁলোকক হাৰাশাস্তিৰ যিটো অভিযোগ টোলপাৰ লাগিছে নলবাৰী বেলচৰত চেকিঙৰ নামত যুৱতী মহিলা প্ৰাৰ্থীৰ শ্লীলতা হানি হৈছে, মুখ খুলিছে ভুক্তভোগী চাকৰি প্ৰাৰ্থীয়ে আৰু মহিলা আৰক্ষীৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে। ঘটনাৰ তদন্তত ঘোষণা কৰা যিটো তদন্ত ঘোষণাত সন্তুষ্টি প্ৰকাশ কৰিছে ভুক্তভোগীয়ে আৰু ঘটনাক লৈ কিন্তু ঋণাত্মক মন্তব্য কৰাসকলক প্ৰত্যুত্তৰ দিছে। আৰু এই গোটেই ঘটনাটোত আচলতে ভুক্তভোগী যুৱতীগৰাকীয়ে কি ক'লে, যুৱতীগৰাকীৰ অভিযোগৰ পিছতে আন এগৰাকী যুৱতীও কৰিছে একে অভিযোগ। যুৱতীগৰাকীয়ে প্ৰশ্ন তুলিলে তেনেকৈ চেকিং কৰিবলৈ অনুমতি কাৰ পৰা লোৱা হৈছিলে, যদি দিছিল তেনেহ'লে কিয় দিছিল আৰু যদি দিয়া নাছিল তেন্তে ক'ত অধিকাৰ পালে সেই পদ্ধতিৰে চেকিং কৰিবলৈ। আনহাতে পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি তেনেকৈ প্ৰশ্ন আচলতে উত্থাপন কৰা হৈছে। আমাৰ সতীৰ্থ সাংবাদিক প্ৰীতি প্ৰিয়দৰ্শিনীয়ে কথা পাতিছিলে ভুক্তভোগীৰ সৈতে, সেই সাক্ষাৎকাৰ আগবঢ়াম। আমাৰ লগত বৰ্তমান আছে নবনীতা, নবনীতাৰ সৈতে কথা পাতিব বিচাৰিছোঁ। খুব স্পষ্টভাৱে আপুনি নিজৰ সামাজিক মাধ্যমত কথাখিনি জনাইছে, আমি দেখিছোঁ যে পৰৱৰ্তী পৰ্যায়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, GP সিঙেও কৈছে যে দ্বিতীয়টো পৰ্যায়ত যাতে এনেকুৱা নহয় তেওঁলোকে চকু দিছে। আজি আপোনাক ইয়ালৈ মাতি অনা হৈছে SP অফিচত, তেওঁলোকে সোধা পোছা কৰিছে কি হৈছে কি নহৈছে জানিছে নিশ্চয়। আজিৰ দিনটোৰ বিষয়ে জানিম কি ক'লে এই সন্দৰ্ভত আপোনাৰ কেনেকুৱা, আপুনি যিখিনি কথা ফেচবুক পোষ্টৰ জৰিয়তে কৈছিলে সেইখিনিৰ ভিত্তিত আজি কি কি
হয় পোনপ্রথমে সকলকে নমস্কার জানাইছো আজি ইয়াতে মোক এসপি অফিসত মাতি আনা হয়েছিল তেখেতসকলে গোটেই ফিমেল আছিলে ম্যাম আছিলে ইয়াতে তেখেতসকলে কি হয়েছিল কি নাই হওয়া স্টেটমেন্টখিনি ইয়াতে গ্রহণ করেছে মই আশাবাদী যে হয়তো এই টপিকটোর উপর কিনা একটা হেরি করব আভ্যন্তরীণভাবে যেখানে হেরি করায় আর মানে যেখানে করে হয় সেইখানে করব তেখেতসকলে মোৰ সেইখানে বিশ্বাস আছে আর বাকি সেইদিনা এক্সপিরিয়েন্সখানি মই অলরেডি ফেসবুক লাইভত কইছো মই এটা ফার্স্ট টাইম আসছিলে মই আজিলেক লাইভে করে পয়া নাছিল মই মানে কিমানখিনি হেরি পয়ার পিছতহে লাইভটা করব লগা হয়েছে মই তো কই পিনে আপনার বুঝাব নোৱাৰিম যেসকল ভুক্তভোগী আছে তেখেতসকলে নিশ্চয়কে বুঝিছে সেইটো সেন্টারত মানে সেই মানুহগৰাকী যাক চেক করেছে তেখেতসকলে কেনেকুৱা ফিলিংস মানে কেনেকুৱা হেৰি হৈছে অনুভৱ হৈছে হয়তো মানে তেখেতসকলে কব পাৰিব তাৰ মাজত ময়ো আছিলোঁ হয়তো মোৰ ভিতৰত সেইখিনি হেৰি ক'ৰ পৰা আহিল মই ক'ব নোৱাৰোঁ সেইখিনি টাইমত ফেচবুক লাইভটো কৰি দিলোঁগৈ আৰু সেইটোৱে গৈ পিনে এনেকৈ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া জি পি সিং ডাঙৰীয়া ইমানলৈকে যাবগৈ আৰু গৈ পিনে এটা মানে এনেকৈ এটা এৱাৰনেছ এটা হয় এটা প্ৰতিক্ৰিয়া এটা হ'ব আপোনালোকে গমেই পাইছে চাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এখন এছ অ' পি হেৰি কৰাৰ কাৰণে তেখেতে এটা ফেচবুক হেৰি দিছে পষ্টো দিছে অনতি পলমে চাগে এইটো বলবৎ কৰিব সেইটো এটা ভাল খবৰ আমাৰ কাৰণে মহিলাখিনিৰ কাৰণে তো সেইখিনি হবলৈ গৈ আছে কয় নহয় ৰাইজে নখ জোকাৰিলে নৈ বয় সেনেকুৱা টাইপে হৈছে মই প্ৰথমে আৰম্ভণি কৰিছিলোঁ তাতে বহুতে মোৰ এই যাত্ৰাত সহযোগী হৈছে তেওঁলোকৰ ছাপৰ্ট অবিহনে তেওঁলোকে যেনেকৈ কমেণ্টত আহি পিনে নিজক এক্সপ্ৰেছ কৰিছে তাৰমানে একুৰা মানে ফিৰিঙতিৰ দৰে কাম কৰিছোঁ মই জুইকুৰা তেওঁলোকে নিজে জ্বলাইছে তেওঁলোকে চবেই এক্সপ্ৰেছ কৰিছে নিজৰ কথাখিনি এক্সপ্ৰেছ কৰি পিনে এই বস্তুখিনি ইমান ওপৰলৈকে গৈ পিনে মানে এটা ৰিভলিউশ্যন টাইপে এটা হৈছে সৃষ্টি হৈছে তো সেইখিনিয়ে মই ক'ব বিচাৰিম এতিয়া লখিমপুৰৰ এটা ঘটনাৰ কথা উল্লেখ হৈছে য'ত সঁচা সঁচিকৈ আচলতে তেনেকৈ নকল কৰিবৰ বাবে পুৰিয়াত বনাই তেওঁ লৈ গৈছিলে বুলি কোৱা হৈছে আৰু অন্তৰ্বাসত তেওঁ লুকুৱাই লৈ গৈছিলে যাৰ পৰিপ্ৰেক্ষিতত এনে এটা ছিকিউৰিটি কৰিবলৈ তেওঁলোক ক'ৰবাত তেওঁলোকে এনেধৰণৰ ব্যৱস্থা ল'লে বুলি কয় সেই কথাটো তুমি কি বুলি ক'বা মই সেই কথাটোত এইটোৱে ক'ম যে যদি তেনেকুৱা ধৰণৰ কিবা হোৱাৰ কাৰণে তেওঁলোকে নিৰ্দেশ দিছে যদি মানি লওক যে নিৰ্দেশ দিছিলোঁ আমি আৰু আমাৰ কনচেণ্ট উইদাউট আমাৰ কনচেণ্ট কোনো ধৰণৰ তেওঁলোকে এনেকুৱা কৰিব নোৱাৰে উইদাউট কনচেণ্ট সেইজন যোনেই নহওক মেল হওক ফিমেল হওক কোনেও আমাক তেনেকৈ টাচ কৰিব নোৱাৰে আমাৰ ফিমেলক তো মই ক'ব বিচাৰোঁ যদি নিৰ্দেশ দিছিলে তেতিয়াহ'লে আমাক জনাব লাগিছিলে যে এনেকুৱা নিৰ্দেশ আছে বাইদেউ আপোনালোকক সেই কৰিব লাগিব আপোনালোক কমফৰ্টেবল নে সেইটো বস্তু কৰিব লাগিব একাংশ বেয়াৰ কাৰণে আপুনি একাংশ হেৰাছমেণ্ট দিব নোৱাৰে কিছুমানে মোকো কৈ আছে যে এনেকৈ লখিমপুৰত সেই কৰিছে তোমাৰতো কিবা থাকিব পাৰে আৰে আপোনালোককতো আমি সহযোগেই কৰিছোঁ মই আধাতে গুচি নাই অহা ইমানখিনি খং উঠিছিলে ইমানখিনি মই লাজ পাইছিলোঁ আত্মসন্মানত মই হেৰি পাইছিলোঁ আঘাত পাইছিলোঁ তাৰপিছতো মই সম্পূৰ্ণ কৰিছোঁ আমি সম্পূৰ্ণ সহযোগ দিছোঁ অসম চৰকাৰক যে সেইখিনি আমাক মানে চেকিংখিনি কৰক তেখেতসকলে কৰি পিনে আমাৰ হেৰি কৰক সম্পূৰ্ণ কিন্তু কথা হ'ল কেইজনী মানে তেনেকুৱা কৰিছে বুলিয়ে চবকে এনেকৈ হেৰাছমেণ্ট কৰিব এইটোতো কথা নহয় দিয়কচোন আপুনি যে ফেচবুক লাইভটোত আৰু এটা কথা উল্লেখ কৰিছিলে যে আপুনি তেওঁক কৈছিলে যে আপুনি এনেকৈ চেকিং নকৰিব আৰ কৰি লওক বা আৰ কাপোৰ যিহেতু এখন আৰ কাপোৰো নাই আনগৰাকী পৰীক্ষাৰ্থীৰ সন্মুখতে আপোনাক তেনেধৰণে অন্তৰ্বাসত তেওঁলোকে চেকিং কৰি আছিলে বুলি আপুনি জনাইছে আপুনি কোৱা কথাটোত তেওঁৰ মন্তব্য কি আছিলে ছিকিউৰিটি যি কৰিছে তেখেত একেবাৰে মানে তেখেত বহুত হাৰিত আছিলে তেখেতে মানে তাৰাতাৰি চেকিং কৰিব লাগে হয় কৰি পিনে মানে পঠাব লাগে তো আমাৰ একেলগে ছয় সাতজনীকে লাইন দুটা লাইন হৈছিলেতো কমেও চৈধ্যজনীমান ছোৱালী আহিছিলে যদিও তেখেতসকলে চাৰিওফাল বেৰি দিয়া আছিলে যিখিনি চেক আউট কৰিছে সেইখিনি পৰ্দাখন নাছিলে সেইটো কাৰণে হয়তো ইমানখিনি দুটা লাইন হৈ আছিলে দুজনীয়ে চেক কৰি আছিলে তেখেতসকলো দুজনী আছিলে বাইদেউ তো তাৰে যিজনী লেফ্ট ছাইডৰ আছিলে তেখেতৰ তাতে সেইটো প্ৰব্লেম পোৱা গৈছে ৰাইট ছাইডৰজনী কোনো কমপ্লেইন পোৱা যোৱা নাই যিখিনি আমি গম পাইছোঁ আৰু তাতে মানে প্ৰব্লেমটো মোৰ হৈছিলে কি এখন পৰ্দা নাছিলে যদিও আৰ বেৰ গোটেই বেৰি দিয়া হৈছে এখন পৰ্দাৰ প্ৰয়োজন আছিলে যদি এনেকৈ নিৰ্দেশনা কিবা আহিছে মেইন কথা সেইটোৱে কনচেণ্ট মেটাৰ কৰে কনচেণ্ট তোমাৰ ল'ব লাগিব তাৰপিছত আপোনালোকে যি ইচ্ছা তাকে কৰিব যদি মই কনচেণ্ট দিছোঁ যদি মই নাই দিয়াতো নাই দিয়া আপোনালোকে নোৱাৰে তেনেকৈ মই এক্সামৰ আগতে চেকিং হৈছিলে যেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয় তো তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে তো তাত তেওঁলোকে কি কৰিলে যেতিয়া ছোৱালীবিলাক মাতি আছে ছয় সাতটাকৈ ছোৱালী ভিতৰলৈ যাবলৈ দি আছে আৰু লেফ্ট ছাইডে তেওঁলোকে কি কৰিছে চেকিঙৰ ব্যৱস্থা কৰিছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে তো সেইটোলৈকে ঠিকেই আছে চবতে চেকিং হয় আমাৰ ইয়াতো হৈছে কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল তেওঁলোকে কি কৰিছে আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে আমি যিবিলাক মাৰ্জিত ড্ৰেছ পিন্ধি যোৱা গৈছিলে কুৰ্তি আৰু লেগিংছ পিন্ধি যোৱা গৈছিলে তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে মই নাজানো কি বিচাৰি আছিলে তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে তেনেকৈ মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে তো যিখন হাতে বেলেগৰ তাতে তেখেতে
পিনে হাতখন তেনেকে লিগি বিদায় চাইছে, সেইখন হাতে আমাৰ তাতে মোৰ তাতেও স্পেচিয়েলি হেৰি কৰিছে। মোৰ যিটো একদমেই ভাল নাই লগা, মই একদমেই ভাল পোৱা নাই। আৰু তাতে মহিলাই কৰিছে বাৰু, মই মতা মানুহ নাছিলে, মহিলাই আছিলে। কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে? আৰু এক নম্বৰ কথা, তেখেতসকলেতো তাতে পৰ্দা এখন থাকিব লাগিছিলে, কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই। মোক যেতিয়া চেক কৰি আছে, যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে, তেতিয়া বাকীকেইজনে যিকেইজনে ৰৈ আছিলে লাইনত, তেওঁলোকে দেখি আছে, তেওঁলোকে চাই আছে, তেওঁলোকৰো মানে স্পিচনি লাগিছে, মোৰো শান্তি লাগিছে। মই কৈয়ে পালোঁ যে এনেকৈ নাচাব, আপুনি ভালকৈ চাওক, মই আপোনাক কোঅপাৰেট কৰিম নহয়, তো তেনেকৈ কৈ পালোঁ। তো তেখেতে তথাপিও আমাৰ কথা শুনা নাই, খালি হাত চাত চব ভৰাই দিছে, প্ৰচণ্ড ভাত হাত সোমাইছে। তো তেনেকৈ তেখেতে মানে আমাৰ চেকিং কৰিছে। তাৰ পৰা আমি ওলাই আহিলোঁ, মই ভাবিলোঁ চাগে আমাৰ কেইটাৰ লগতে এনেকুৱা হৈছে নেকি। কিন্তু যেতিয়া আমি হলটো পালোঁ, পৰীক্ষা য'ত দিম, তাৰ সন্মুখত যেতিয়া ৰলোঁ, ৰোৱাৰ পিছত গম পালোঁ চবৰে একেই দশা। তাতে মোতকৈ সৰু ছোৱালীও আছিলে, ডাঙৰো আছিলে, চবেই একে কথাই কৈ আছে যে মানে হাতখন সোমাই দিছে, সেইখনতে বেলেগৰ হাততো সোমাইছে। এইবিলাক আনহাইজেনিকটো কথা হয়, আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন, যে তেখেতসকলে আমাৰ বডিত এনেকৈ চুব বিনা কাপোৰে। মই লগালগ মানে পৰীক্ষা যেতিয়া খতম হৈছে, মোৰ লগৰকেইজনকো ফোন কৰিছোঁ যে তহঁতৰ চেণ্টাৰতো এনেকুৱা এনেকুৱা টাইপৰ কিবা হৈছে নেকি। যে সিহঁতে ক'লে যে সিহঁতৰ চেণ্টাৰত এনেকুৱা একো হোৱা নাই, কাপোৰৰ ওপৰে তেওঁলোকে হেৰি কৰিছে, চেক কৰিছে যেনেকৈ সাধাৰণতে চেক কৰে। আৰু আমিও আগে পিছে এনেকুৱা চেকিং দেখা নাই, ক'ব নোৱাৰোঁ তেওঁলোকে কি এক্সাম বুলি ভাবি পিনে কি ইমান হেৰি কৰিছে, ক'ব নোৱাৰোঁ। সেই বেলচৰৰ সেই চেণ্টাৰটোত, স্পেচিফিক সেই চেণ্টাৰটোতে যিমানখিনি আহিছিলে চবকে তেনেকুৱা কৰিছে। তো মোৰ লগৰ কেইজনে সোধোঁতেও কৈছে যে নাই নৰ্মেল কৰিছে, আমিও ইমান এক্সাম দিছোঁ আজিলৈকে, কিন্তু কোনো এক্সামতে তেনেকুৱা ধৰণৰ চেকিং আমি পায়ে পোৱা নাছিলোঁ। তো এইবিলাক যিবিলাক কৰি আছে, সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমৰ কাৰণে হ'লেও আমাক আনকমফৰ্টেবল ফিল কৰাইছে। সেইবিলাকৰ বস্তুটো আমি প্ৰথম প্ৰথম ইজি হ'ব পৰা নাই ন এইবিলাক বস্তুৰ পৰা। তো মোৰ মানে কথা হৈছে এটাই, যে চেকিঙৰ নামত এইবিলাক যিবিলাক অভদ্ৰামী কৰিছে তেখেতসকলে, আমিতো মানি ল'ব পৰা নাই, কথাটো তেনেকুৱা নহয় ন। হয়, যথেষ্টখিনি, কাৰণ তেওঁলোকে এইটো বস্তুত মানে হেৰি কৰিছে, ওপৰমহলাই কনচাৰ্ণ ভালকৈ হেৰিকৈ লৈছে। তো তেখেতসকলে মানে এইটো যে ষ্টেপ এটা লৈছে, সেইটো কাৰণে মোৰ ভাল লাগিছে। আপোনালোকে গমেই পাইছেগৈ, মুখ্যমন্ত্ৰী ডাঙৰীয়াও হেৰি কৰিছে ফেচবুকত, SOP অতি শীঘ্ৰে জাৰি কৰিব বুলি কৈছে মহিলাসকলৰ কাৰণে। তো সেইটো কাৰণে মই নথৈ আনন্দিত হৈছোঁ, তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই চেগতে মই কওঁ যে মানে কি, মোৰ পলিটিকেলি বহুতে কিবাকিবি কৈ আছে মই পলিটিকেলি হেৰি বুলি, মই একেবাৰে জিৰ' পলিটিকেলি, মোৰ কোনো হেৰি নাই, কোনো ছাত্ৰ সংগঠনৰ লগতে মোৰ লেনদেন নাই, সেইটো বাকী ৰাজনৈতিক দল আৰু বেলেগে কথা। বাকী তদন্ত কৰিব তেখেতসকলে কি বা আপোনালোকক নিশ্চয় জনাব, সেইখিনিতে আছে। আৰু এডিআৰ পৰীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত নিশা উপস্থিত হ'ল আৰক্ষীৰ দল এটা। বেলচৰ আৰক্ষী আৰু নলবাৰী সদৰ আৰক্ষীৰ দল যুৱতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বিষয়ে সোধা পোছা কৰে, বুজ লয়। ইতিমধ্যে সমগ্ৰ অভিযোগক লৈ তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে। ইতিমধ্যে তদন্তৰ বাবে নলবাৰীত উপস্থিত হৈছে IGP ইন্দ্ৰাণী বৰুৱা। অভিযোগ সন্দৰ্ভত ইতিমধ্যে নলবাৰী আৰক্ষীয়ে প্ৰাথমিক তথ্য সংগ্ৰহো কৰিছে। নলবাৰীৰ কেইবাগৰাকীও যুৱতীয়ে সামাজিক মাধ্যমত অনুৰূপ অভিযোগ তুলিছে। ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিদ্যালয়খনৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই, ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি তেওঁ কৈছে। পৰীক্ষাটো শেষ হোৱাৰ পিছত আমি জানিম, ফেচবুকত আমি পাইছিলোঁ, পোষ্ট পাইছিলোঁ, তাৰ পৰাহে আমি আচলতে কথাটো গম পাইছোঁ যে এনেকুৱা এটা চেকিঙক লৈ পেলাই ঘটনা এটা ঘটিছে। আৰু এই ক্ষেত্ৰত আমি আচলতে আমাৰ স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষ এই বিষয়ে জ্ঞাত নহয়, কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত মানে গেটতে হৈছিলে, আৰু আমাৰ ভিতৰত আমি আচলতে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ, পৰীক্ষাটো যাতে আমি সুকলমে সম্পাদন কৰিব পাৰোঁ, আৰু এইটো আচলতে বাহিৰতে এই বস্তুটো হৈছিলে, গতিকে আমি ভালকৈ ক'ব নোৱাৰিম কি হৈছে একচুৱেলি। হয় নিশ্চয়, মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আছুতীয়াকৈ আমাৰ ফিক্সিং ৰুম বনাই দিয়া হৈছিলে, আৰু তাতে মহিলা সুৰক্ষাকৰ্মীয়ে তেওঁলোকক হেৰি কৰিছে, গতিকে আৰু যিখিনি সময়ত হৈছে আমি 8:30 পৰা আমাক দিয়া হৈছিলে প্ৰৱেশ দ্বাৰৰ পৰা এণ্ট্ৰি কৰা সময়টোত, গতিকে আমি সেইখিনি সময়ত একচুৱেলি আমি পেপাৰ চৰ্টিঙৰ কামত ব্যস্ত আছিলোঁ, গতিকে সেইখিনি সময়তে ফিক্সিংটো হৈছিলে। আৰু সেইখিনি আৰু তাৎপৰ্যপূৰ্ণভাৱে আমাক কিন্তু কোনো অভিযোগ আমাক দিয়া হোৱা নাছিল এই ঘটনাটোৰ বিষয়ে, মৌখিকভাৱে হওক বা অন্যান্য, বা আমাৰ কোনো ইনভিজিলেটৰ বা আমাৰ কোনো ষ্টাফেই গম পোৱা নাছিল এই ঘটনাক লৈ, কোনো মানে অভিযোগ অহা নাছিল সেইখিনি সময়ছোৱাত। যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে। নলবাৰী জিলা আয়ুক্তৰ লগতে DIG তদন্তৰ নিৰ্দেশনা দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে।
এডিআরই পরীক্ষার নামত পরীক্ষার্থী হারাহাস্তি করার এই যুবতী গৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া দিলে আসুৰ সভাপতি উৎপল শর্মাই অসাধু উপায় ৰুধৰ নামত অসাধু স্পৰ্শ কৰিব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উৎপল শর্মাই আৰু এডিআরি পৰীক্ষাৰ মহিলা প্ৰাৰ্থীক হাৰাহাস্তি কৰাৰ যিটো অভিযোগ মহিলা প্ৰাৰ্থীৰ অভিযোগৰ পিছতে তৎপৰ হৈছে মুখ্যমন্ত্ৰী মহিলা প্ৰাৰ্থীক তালাচী কৰিবলৈ এতিয়া গঠন কৰা হ'ব এছঅপি পৰৱৰ্তী পৰীক্ষাৰ পূৰ্বে প্ৰস্তুত হ'ব এছঅপি আদালতৰ প্ৰাসংগিক ৰায় মহিলা আয়োগৰ নিৰ্দেশনাৰ ভিত্তিত এই এছঅপি হ'ব মহিলা প্ৰাৰ্থীৰে সংঘটিত ঘটনাৰ তদন্তৰ নিৰ্দেশনাও দিলে মুখ্যমন্ত্ৰীয়ে মহিলা যুৱতীৰ সন্মান অক্ষুণ্ণ ৰাখিম বুলি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ আৰু দেওবাৰে এডিআরইৰ প্ৰথমটো পৰীক্ষাৰ সুকলমে পাৰ হৈ গ'ল সুকলমে পৰীক্ষা অনুষ্ঠিত হ'ল যদিও বা তালাচীৰ নামত কিন্তু মহিলা কনিষ্ঠবলে যুৱতীৰ অন্তৰ্বাসৰ ভিতৰতো হাত সুমুৱাই তালাচী চলোৱাৰ অভিযোগৰ পিছতে উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বিষয়টো চিন্তনীয় বাবে এই ঘটনা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটিৰ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে ফেচবুক যোগে কৰা প্ৰতিক্ৰিয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে মুখ্যমন্ত্ৰী তথা এনে এখন সমাজৰ বাবে আমাৰ মাতৃ ভগ্নীসকলৰ মৰ্যাদা আৰু সন্মান সৰ্বোচ্চ গুৰুত্বপূৰ্ণ আনহাতে উত্তৰ লক্ষীমপুৰত সংঘটিত আন এটি ঘটনা সেই ঘটনাটোৰ বিষয়ে মুখ্যমন্ত্ৰীগৰাকীক অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে অৱগত কৰাৰ কথা তেওঁ প্ৰকাশ কৰে য'ত এগৰাকী ছাত্ৰীৰ কাপোৰৰ ভিতৰৰ পৰা নকল ধৰা পৰিছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে নিকা আৰু স্বচ্ছতাৰে এডিআরই পৰীক্ষা অনুষ্ঠিত কৰিবলৈ চৰকাৰে 100% প্ৰয়াস কৰিছে এই বিষয়ত চৰকাৰৰ কোনো কাৰণতে চৰকাৰে আপোচ কৰা নাই একে সময়তে আমাৰ মহিলা প্ৰাৰ্থীসকলৰ শালীনতা আৰু মৰ্যাদা সকলো সময়তে ৰক্ষা কৰাৰ বাবে চৰকাৰ দায়বদ্ধ গতিকে পৰৱৰ্তী পৰ্যায়ৰ পৰীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱাৰ সন্দৰ্ভত আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক এছঅপি প্ৰস্তুত কৰা হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে ইপিনে মহিলাৰ তালাচীৰ গোটেই বিতৰ্কটোৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থীৰ অন্তৰ্বাসৰ তলত নকল লুকুৱাই অনাৰ অভিযোগেৰে লখিমপুৰ থানাত গোচৰ ৰুজু হোৱাৰ কথাখিনি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী নিজৰ ওপৰত বিশ্বাস নাই গৃহ বিভাগৰ পুলিচৰ ওপৰত বিশ্বাস নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত বিশ্বাস নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস নাই সেইকাৰণে এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহোঁতে তেওঁক যদি গোটেই কাপোৰৰ তলত হাত ভৰাই আতিশায্য চলোৱা যায় তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই ক'তো দেখা নাই মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চুৰি কাম কৰিছে সেইকাৰণে কাৰো ওপৰত বিশ্বাস নাই ক'ত ক'ত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে সেইকাৰণে মই এটা কথা কৈছোঁ এইজন মুখ্যমন্ত্ৰীক অযোগ্য মুখ্যমন্ত্ৰী ঘোষণা কৰিব লাগে সেইকাৰণে আমি কালি যোৱাকালিৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত যিটো আতিশায্য চলাইছে তাক আমি গৰিহণা দিয়াই নহয় ধিক্কাৰ দিছোঁ মুখ্যমন্ত্ৰী আজি কেইদিনমান পূৰ্বে বিভিন্ন থানাৰ OC সকলক আপোনালোকে খবৰ ল'ব এই গুৱাহাটীলৈ মাতি আনিছিলে SP সকলক মাতি আনিছিলে DC সকলক মাতি আনিছিলে তাত তেওঁলোকে কি কৈছিল সেই কথাখিনিও কওক তেওঁ এটা চাৰ্কুলাৰ দিছিল যে অসমৰ চাকৰিৰ কাৰণে PRC নালাগে যেতিয়া অসমৰ ৰাইজে আমি প্ৰতিবাদ কৰিলোঁ তেতিয়া সেই চাৰ্কুলাৰ তেওঁ উইড্ৰ কৰিব লগা হ'ল অৰ্থাৎ বহিৰাগতক চাকৰি দিয়াৰ যিটো স্কিম বনাইছিলে BJPয়ে তাৰ বিৰুদ্ধে অসমৰ জনগণে প্ৰতিবাদ কৰিলে কিজানি সেই দুখতেই অসমীয়া ল'ৰা ছোৱালীক পুতক তুলিব তেওঁলোকে গাৰ কাপোৰ খোলাইছে মই ক'ব নোৱাৰোঁ সেই গতিকে তেওঁ যিহেতু ইয়াতে SP DC কনফাৰেঞ্চ পাতিছিলে আৰু থানাৰ OC বিলাকক মাতি আনিছিলে এই এডিআরই এক্সামৰ আগে আগে নিশ্চিতভাৱে আগন্তুক এটা গুৰুত্বপূৰ্ণ চৰকাৰী ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিবলৈ মাতিছিলে তেওঁ নিশ্চয় শাক ভাত খাবলৈ মতা নাছিল সেই তাতে এনেকুৱা গোপন নিৰ্দেশ নিছিল নেকি সেই কথাটো চাব লাগে ৰিয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ